खत्म खत्म गोटा मोर मुड हुमाय जा माने हाय गाइस व्हाट्सअप की खबर सकल रखा कइसो आपन लोग बहुत बहुत ভালে আছে वेलकम बैक टू माय YouTube चैनल এতিয়া মই জিতেশ আৰু মই গৈ আছোঁ ধুনীয়া জেগা এটাত মই আহি পালোহি উদয়পুৰ ধুনীয়াকৈ ভালকৈ ছেফলি আপোনালোকে আগৰ ব্লগটোত চাই গম পালেই চ' এতিয়া জিতেশ আৰু মই গৈ আছোঁ কিবা এটা বস্তু ল'বলৈ আচলতে মই কিবা এটা বস্তু ল'ম বুলি বহুত দিনৰ পৰাই প্লেন কৰি আছিলোঁ কিন্তু লোৱা হোৱা নাছিলে ফাইনেলি আজি মই ল'ম সেইকাৰণে মই জিতেশক লগ ধৰিছোঁ আৰু জিতেশে মই যাওঁ বস্তুটো কিনোগৈ আৰু আপোনালোকক দেখাইছোঁ কি বস্তু ল'ম আজি চ' ব'লক যাওঁ জলদি এনেইতো এইকেইদিন বতৰটো বাৰু হেৰি কৰি আছিলে বৰষুণে দি আছিলে আজি অলপ দেৰি ৰ'দ দিছিলে মই ভাবিছোঁ ৰ'দ দিছে ভালকৈ যাব পাৰিম কিন্তু এতিয়া আকৌ বতৰটো ডাৱৰীয়া কৰিছে যাওঁ আৰু উপায়তো নাই এয়া জিতেশে ব্লগ ষ্টাৰ্ট দিছে সিও ব্লগিং ষ্টাৰ্ট দিছেতো খালি সেয়া আৰু এতিয়া তিতিব লাগিব বৰষুণ দিছে কিন্তু আজি মই আনিম বুলি মানে ভাবি লৈছোঁ বস্তুটো কাৰণ মই মানে মাৰ পৰা মানে ধাৰ লৈ লৈছোঁ পইচা অলপ মাক কৈছোঁ আজিৰ কাৰণে ধাৰটো দিয়া বস্তুটো কিনি লওঁ তাৰপিছত কাইলৈ মই তোমাক ঘূৰাই দি আছোঁ পইচা তো সেয়া জলদি জলদি যাওঁ আৰু বস্তুটো কিনো মই ইমান এক্সাইটেড হৈছোঁ মানে মই ৰখিব পৰা নাই মই আজি বস্তুটো লওঁ তো আপোনালোকে গম পাব কি বস্তু হয় গম পাইছেই চাগে তথাপিও চাই থাকক থাম্বনেইলখন দেখি গম পাবই অফক'ৰ্চ এয়া পূৰা ডাৱৰীয়া বতৰ তো মই চলাওঁ স্কুটিখন এপ্ৰিলিয়া এতিয়া চাই বহিব এজ ব্লগিং ছেটআপ আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব কাৰণ আজি একদম মজাকৈ কিবা এটা দেখাব গৈ আছোঁ জিতেশ একদম ৰেডি হ'ল আমি অকণমান মানে বস্তুটো লওঁ গম পাইছে আৰু বস্তুটো লওঁ লগতে অলপ ফুৰিমো লগতে আজি আমি কেক চেক কিবা কিবি ল'বলগীয়া আছে তো সেইখিনি মই কৈ আছোঁ আপোনালোকৰ পাছত চাই থাকক পূৰা বৰষুণ দিছে সবফালে আৰু আমি অকণমান এইখিনিতে ৰখি দিছোঁ এই গছজোপাই আমাক চাহাৰা দিছে হৈছে বৰষুণ এয়া আজি বৰষুণ আৰু মোৰ অৱস্থাটো দেখাইছোঁ ৰ'ব আৰু এইটো হ'ল মোৰ অৱস্থা পূৰা তিতি চেচ পূৰা চেচ একো বাকী নাই মানে কি হ'ল আমি আহি থাকোঁতে বৰষুণটো দিছে আকৌ ৰখিছে দিয়ে আকৌ ৰখে ৰাজস্থান ন খেলি মেলি অলপ বৰষুণটো তো দিয়ে আকৌ ৰখে তাৰপিছত মই ক'লোঁ জিতেশক বাদ দে যিমান পাৰো কভাৰ কৰি লওঁ তো কভাৰ কৰি আছোঁ টিটি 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 এতিয়া ফাইনেলি মানে ইমান বেছি হৈছে এইটো নোৱাৰি চকুৰে দেখা পোৱা নাই বিন্ধিছে বৰষুণবোৰে এনেকৈ আহি আহি বিন্ধিছে তো এতিয়া ইয়াতে পাৰ্ক কৰি দিছোঁ স্কুটিখন আৰু মানুহ এজনৰ মানে দোকানীজনৰ বেয়া লাগি পেলাই মানে চাহ একাপ দি দিছে মানে গা বেয়া হ'ব বুলি তো চাহ একাপ খাই লওঁ খাই অলপ দেৰি ৰখোঁ তাৰপিছত যাওঁ মানে আজি কিনিমেই তো আমি জাষ্ট আহি পালোহি পুৰা তিতি চেচ মানে বহুত অদ্ভুত হৈ আছে ৰাজস্থানৰ এটা জেগাত বৰষুণ আৰু এইটো জেগাত বৰষুণ নাই এইফালে মানে এতিয়া ধুনীয়া আৰু তো পুৰা অৱস্থা মানে বেয়া জিতেশে ৰেইনকোট পিন্ধি আহিছিলে সেইকাৰণে বাচি আছে বাকী এতিয়া আমি দোকানখনত আহি পালোঁ এখন ডিজিটেক আৰু ডিজিটেকৰ মই ৰিং লাইট ল'ম আপোনালোকে গম পাইছে চাগে তো যাওঁ দাম চাম সোধোঁ গোটেই অশান্তি লাগিছে জোতা চোতা তিতি গ'ল কিন্তু উপায় নাই সেয়া আৰু চাই থাকক এতিয়া যাওঁ এতিয়া আমি এণ্ট্ৰি মাৰোঁ ডিজিটেকৰ দোকানত চলক ট্ৰাইপড কে চাৰ্ট যোৱা হা ই তো মই মানে বহুত বহুত মানে এবছৰমানৰ পৰা ভাবি আছোঁ ৰিং লাইটটো ল'ম ল'মকৈ কিন্তু ফাইনেলি মানে এতিয়া আৰু লওঁ লওঁ আৰু মানে নাইচ বেগটো আছে সেইটো কাৰণে মই এটলিষ্ট হাতত লৈ যাব পাৰিম ঘৰ গ'লে সেইটোৱে টেনশ্যন হৈছিলে ট্ৰলিত ভৰাই লৈ যাব পাৰিম ট্ৰলি মেৰে ডালাটো এই টুটনিকাবি চান্স আছে
नाइस। हाँ थोड़ा सा पूरा भीग गया है ये लेने के लिए। अच्छा तो हो गल फाइनली एटू मैं एटू टेंशन लो डी एस एल आर लगा पारिम ना इतना डी एस एल आर लगे मैं रिंग लाइट यूज कर पारिम फोन लगा यूज कर पारिम इतना और वीडियोस देखा पा अपने और मैं क्या कभी चाई लो क्या कभी मोर मैंने मैं भाई मैंने केमेरार एक्सट्रा ट्राइपॉड लो केमेरार कारण ट्राइपॉड लो कि माथा खेलाले रिंग लाइट तो लगे रिंग लाइट तो हो गल ट्राइपॉड हो गल फोन ट्राइपॉड हो गल केमेरा ट्राइपॉड हो गल वन शॉट और वन टेक वन शॉट सेकंड भाल एटा लई लिसु ये बैग में लगा एक बैग रहेगा रिंग लाइट आएगी केबल्स आएंगे और अटैचमेंट आएंगे मोबाइल्स लगाने के। ओके नाइस तो ये सब चीजें मिलता है और एक डिजिटल असिस्टेंट आएगा। अच्छा दवा फोन वाली क्वालिटी अच्छा है ना क्वालिटी। अच्छा इसका हाइट रहेगा। ओह नाइस पूरा ज्यादा जरूरत नहीं पड़ेगा। हां ऊपर तक हाँ बढ़िया पहुँचते वो हो गया ना बारिश बारिश भीग भीग के अभी मौसम थोड़ा ऐसे ही चल रहा है भीग के यहाँ पे तो बारिश नहीं है वहाँ पे तो पूरा हो रहा है। तो फाइनली लो और चाय कप दी से चाय कप खा लो सके खाई आज और मैं मैंने अनलाइन चाहूँ अनलाइन रिंग लाइट दाम हल 3600 मान है আৰু ষ্টেণ্ডডাল আকৌ এক্সট্ৰাকৈ কিনিলে মানে 700-800 মান হয় তো তেনেকৈ মিলাই মিলি 4500 মান হৈ যায় কিন্তু ইয়াত মানে মই সোধোতে মানে 4000 দিম বুলি ক'লে তো সেইটো কাৰণে মোৰ ভালেই হ'ল বোলো ওৱান শ্বটত আৰু এইবোৰ চব মানে ভাল কোৱালিটিৰ কণ্টেণ্ট দিবলৈ মই লৈ আছোঁ চ' আপোনালোকে লাইক এটা কৰি দিয়ক সেইটো কাৰণে ইমান কষ্ট কৰি আহিছোঁ ন ল'ম বুলি মাৰ পৰা ধাৰত লৈছোঁ পইচা মাক ঘূৰাই দিব লাগিব তো সেয়াই আৰু এতিয়া লৈ যাওঁ লৈ আমি আৰু এটা জেগাত যাব আছে এতিয়া ইয়াৰ পেকিং চেকিং হৈ গ'ল ডান মই এতিয়া বিল চিল দি পেলাই চাহ কাপ খাই পেলাই বিল চিল দি দেন ধুনীয়াকৈ ওলাই যাম আৰু আজি মনটো ভাল লাগিছে হাঁ তো সেয়া আৰু কিবা কিবি পাছত দৰকাৰ হ'লে মই এখন দোকানতে কণ্টেক্ট কৰিম যিহেতু মই কেমেৰা চেমেৰা ল'ম বুলি ঢেৰ ভাবিছোঁ এতিয়া মানে ইমান বাজেট নাই কিন্তু ভাবি থৈছোঁ আৰু ডাঙৰ সপোন দেখিছোঁ ট্ৰাইপড চাইপডবোৰ আছে মজা কিন্তু মই আজি বহুত বেছি হেপ্পী ৰিং লাইটটো লৈ তো সেয়া লৈ লওঁ আৰু আমি এতিয়া নেক্সট মই পইচা চইচা দি লওঁ নেক্সট আমি যাম কেক ল'বলৈ কাৰণ আমাৰ লগৰ এজন পুয়া বুলি মণিপুৰৰ মিজোৰামৰ সি কলেজ এৰি পেলাই গৈ আছে মানে তাৰ অকণমান কিবা কিবি প্ৰব্লেম হৈ আছে তো সেইকাৰণে সি যাবগৈ আৰু সি তাতে কৰিবগৈ মেডিকেল চেডিকেল তো তাৰ কাৰণে আমি ফেয়াৰৱেল কেক এটা লৈ যাম লগতে কিবা কিবি মাংস চাংস লৈ যাম আৰু যেতিয়া মই যাওঁ এতিয়া পটককে পেমেন্ট দিয়ে যাও এন্ড লগ পাম আর বিল সিল হয়ে গল 4000 গল হল আর জি হব আর আমি আইছো এটা কেক লবলে কেক কেটা লৈ লও জলদি জলদি কেক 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 কন্ট্রোলে অবস্থা বহুত কাহিল আৰু এইটো সময়ত শেষ মুহূৰ্তত আমাক হেল্প কৰিবলৈ আহিছে ডক্টৰ বিশাল এইটো এয়া জিতেশ পুৰা পেক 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 হেনা তো জাষ্ট আহি পালোহি পুৰা একদম মানে জ্বৰ জ্বৰ হৈ গৈছেগৈ অৱস্থা তিতি মেলি নাই আৰু এই জোতাযোৰ পুৰা তিতি গ'ল সেইটো কাৰণে বেছি মানে এনেকুৱা গা বেয়া লাগিছে জোতাযোৰ খুলি এতিয়া একদম মানে শান্তি লাগি গৈছে পটককৈ অলপ ঠিক ঠাক হওঁ কাপোৰ চাপোৰ চেঞ্জ কৰোঁ অকণমান গাটো ধুই লওঁ তাৰপিছত মই ধুনীয়াকৈ ৰিং লাইট চিং লাইটবোৰ ফিট ফাট কৰিম তো সেয়াই বাকী চাই থাকক এয়া পূৰা চেচ পূৰা মানে অৱস্থা বেয়া তো ফ্ৰেছ চেছ হ'লোঁ পূৰা মজাকৈ অকণ এতিয়া অলপ ভাল লাগিছে অথনিবাৰ তিতি আছোঁ কাৰণে আৰু ফাৰ্ষ্ট মই দেখাইছোঁ ট্ৰাইপডডাল আপোনালোকে এনেই দেখিলে বাৰু ষ্টিল মই দেখাইছোঁ ট্ৰাইপডডাল খুব ভাল মানে মেটেৰিয়েলটো ভাল যিহেতু ডিজিটেকৰ হয় সেইটো কাৰণে মানে পূৰা হেৰি আৰু কি কয় মেটেল আৰু তো সেইটো কাৰণে ভাল প্লাষ্টিক চাষ্টিক নহয় মই বহুত দিনৰ পৰা ভাবি আছিলোঁ এনেকৈ ভালকৈ ট্ৰাইপড এডাল ল'ম কাৰণ মই প্লাষ্টিকবোৰ লওঁ প্লাষ্টিকবোৰ ভাঙি যায় তেনেকৈ চ' আৰু কেনেকৈ খোলে নাজানো বাৰু কিন্তু চা অঁ তো এইটো এনেকুৱা বঢ়িয়া ফাইনলি ধন্যবাদ এইটো মাৰ পৰা ধাৰত লৈছোঁ মই বাৰে প্ৰতি কৈ আছোঁ পইচা ধাৰত লৈ পেলাই কিনিছোঁ কিন্তু থেংক ইউ চ' মাছ
ইমানখিনি মৰম দিয়া কাৰণে আপোনালোকৰ মৰমৰ কাৰণে মানে মৰম আৰু পাবৰ কাৰণে মই এইখিনি বস্তু লৈছোঁ যাতে মই আৰু বেছিকৈ মৰম পাওঁ। তো এতিয়া মই এইটো খোলোঁ কি আছে চাওঁ। ইয়াত আৰু ইয়াৰে বেষ্ট বস্তু মোৰ লাগিলে এইটো, যিহেতু এই বেগটো দিছে মই ক'ৰবাত গ'লে মেলিলে ডাইৰেক্ট এনেকৈ বেগত লৈ যাব পাৰিম, ঘৰ চৰ গ'লে মেলিলে তেতিয়া লৈ যাব পাৰিম। মই এইবোৰ অনা নিয়া কৰি থাকিম ন, যিহেতু হোষ্টেলত ৰাখিব নাই বস্তু, আৰু চাগে ট্ৰলিত নোসোমাব যিহেতু অলপমান বেছি ডাঙৰ। মই ভাবিছিলোঁ ট্ৰলিত ভৰাই দিম, তেতিয়া মানে ঘৰৰ পৰা আহিলোঁ বা ঘৰত যাম মই তেতিয়া ডাইৰেক্ট ট্ৰলিত কাপোৰৰ নিচিনাকৈ লৈ যাব পাৰিম। কিন্তু ট্ৰলিক নিয়াটো অলপ ট্ৰলিত মানে নিয়াটো অলপ ৰিস্কি হয়, কেনেবাকৈ যদি ভাঙি যায় তেতিয়া চেচ ইমানখিনি পইচা পানীত। তো এতিয়া মেইন বস্তুটো চাওঁ আহক। অঁ তো এইটোৱে মেইন মালটো, এছ বেয়া যথেষ্ট ডাঙৰ মানে দেখি গম পাইছে, 18 ইঞ্চৰ হয় এইটো, 18 ইঞ্চ কিবা আৰ নে কিবা মডেলটো। তো আৰু ৱাই চোৱাইবোৰ আছে অঁ দিছে, তো 18 আৰ কিবা মডেলটো হয়। এণ্ড কোৱালিটি মজা, যিহেতু ডিজিটেকৰ হয়, ডিজিটেকৰ বস্তুবোৰ, ডিজিটেকৰ মানে ব্ৰেণ্ডটো লাইট মানে কি কয় ৰিং লাইটৰ ফাৰ্ষ্ট চাগে ডিজিটেকে ওলাইছিলে নেকি, তো সেইটো কাৰণে চবেই ডিজিটেকৰ ইউজ কৰে। আৰু ইয়াত মানে অপশ্যন দুটা আছে, ইয়াত মানে আপোনাৰ যদি কাৰেণ্টত নলগাওঁ তেতিয়া বেটেৰী অপশ্যন দুটা আছে, ইয়াত দুটা বেটেৰী খায়, বেটেৰীকেইটা প্ৰাইচ 800 মানকৈ লয়, সেইকেইটা চাৰ্জেবল হয়। তো কেতিয়াবা যদি মই ক'ৰবাত যাওঁ আন্ধাৰে মুন্ধাৰে তেতিয়া মানে ইয়াত বেটেৰীকেইটা লগাই মই ধুনীয়াকৈ ৰিং লাইট চিং লাইট জ্বলাই মানে মই ৰিল চিল বনাব পাৰিম, সেইটোৱে কথা। আৰু এই ট্ৰাইপডটোৰ মানে এইটো ট্ৰাইপডটোৰ বেষ্ট পাৰ্ট কি, এই ট্ৰাইপডটো ইমান ওপৰলৈকে যায় মানে মানে বহুত ওপৰলৈকে যায়, ইয়াত চাওক পূৰা মানে চিলিং চুই যাবগৈ ইমান ওখ। তো সেইটো সেইটো আৰু বেষ্ট কথা, মই মানে এনেকৈ ওপৰৰ পৰা লাইটটো মানে ৰ'দৰ নিচিনাকৈ মূৰৰ ওপৰতো মাৰিব পাৰিম লাইটটো, কিবা কিবি ইফেক্ট মানে সেইবোৰ ট্ৰাই কৰিম আমাৰ পাছত। তো সেইবোৰ আপোনালোকে দেখি থাকিব মোৰ ভিডিঅ'জবোৰত। আৰু যোনে যোনে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ইনষ্টাগ্ৰামত ফ'ল' কৰিবা, এতিয়া মানে খুব ৰিল চিলবোৰ দেখি দেখা পাই থাকিব আৰু ফ্ৰিকুৱেণ্টলি। তো সেয়াই আৰু, ফাইনেলি মই ৰিং লাইটটো ফিটিং কৰিলোঁ। আপোনালোকে চাওক কোৱালিটি কি মজা, মই মানে ভালকেইটা দেখাইছোঁ চাওক ৰ'ব। অ' মাই গড, মানে ইমান পোহৰ, দিনৰ পোহৰ মানে কি ক'ম আৰু, ৱাও মানে মজা আৰু। আৰু যথেষ্ট ডাঙৰ হয় এইটো, 18 ইঞ্চ যিহেতু হয় মানে মোৰ মূৰটোৰ চাইজতকৈ বহুত ডাঙৰ, মূৰটো সোমাই যাওঁ মানে এইটো, এয়া এই ভালেই গৈছে মনটো। এই চাওক এইটো ৱে ফিল ৰিং লাইট। আৰু কিবা কিবি ইয়াত হেৰি আছে, ডিম কৰি দিব পাৰি মানে কমাই দিব পাৰোঁ, অঁ আৰু মই কালাৰ চেঞ্জ কৰিব পাৰোঁ, কালাৰটো এনেকৈ হোৱাইটৰ অপশ্যনটো আছে, বা এইটো কমাই দিব পাৰি বা ৱাৰ্ম কৰি দিব পাৰি। তো সেয়াই বাকী আৰু ইয়াত অপশ্যন দুটামান আছে, ইয়াত মই নিজৰ কেমেৰাটো লগাব পাৰিম, ইয়াত এইবোৰ মই লগোৱাই নাই এতিয়ালৈকে, সেইখিনি চাওঁ মই ভালকৈ খুচৰি মুচৰি। বাকী ইমান কষ্ট কৰি আজি তিতি মেলি ভিডিঅ'টো বনাইছোঁ, আপোনালোকে গম পাইছে কিমান কষ্ট হৈছে আজি দিনটো। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই এনজয় কৰিলে, আৰু ৰিং লাইটটোৰ কাৰণে মোৰ কাৰণে আৰু বৰষুণৰ কাৰণে ইমান কষ্ট কৰি অহাৰ কাৰণে আপোনালোকে ধুনীয়াকৈ এটা লাইক কৰি দিয়ক, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যদি এতিয়ালৈকে কৰা নাই, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিনা আপোনালোকে ডিৰেক্টলি গম পায়। এণ্ড এনেকৈ মৰণ দি যাব যাতে আৰু ভালকৈ ব্লগছবোৰ বনাই থাকিব পাৰোঁ। আৰু এতিয়া বিশালে বনাইছে মেগী, গৰম গৰম মেগী অলপ খাই লওঁ তেতিয়া ভাল লাগিব। এণ্ড আজিৰ কাৰণে এয়াই আছিলে ব্লগ, মই এতিয়া ৰিং লাইটটোৰ লগত অকণমান টাইম পাছ কৰোঁ। আৰু আজি মই কেকটো লৈ আনিছিলোঁ যিহেতু মোৰ লগৰ এটা কাইলৈ যাবগৈ একেবাৰে কলেজ হেৰি, তো তাৰ ফেয়াৰৱেল আজি, তো সেইটো কাৰণে অলপ পাছত আমি চিকেন টিকেন বনাই তাক ফেয়াৰৱেলটো দিম, সেইটো মই চেষ্টা কৰিম আপোনালোকৰ নেক্সট ব্লগত দেখাবলৈ। তো আজিৰ কাৰণে এয়াই, বাই বাই, টেক কেয়াৰ, এনেকৈ মৰম দি যাব, বাই, চি ইউ অল।